আপোনালোকক দিব ওলাইছো। এটি 5 বছৰীয়া কণমানি শিশুৰ মসজিদলৈ গৈ যোৱাৰ সময়তে মৃত্যু হৈছে দুৰ্ঘটনাত। এই মুহূৰ্তৰ এটা বেয়া খবৰ আমি আপোনালোকক দিব ওলাইছো। ভয়ংকৰ দুৰ্ঘটনাত মসজিদলৈ গৈ থকা সময়ত এটি 5 বছৰীয়া শিশুৰ মৃত্যু হৈছে। মসজিদত দান দিবলৈ যাওঁতেই প্ৰাণ হেৰুৱাব লগা হৈছে 5 বছৰীয়া শিশুটিয়ে। দান দিবলৈ যাওঁতে তীব্ৰবেগী ই ৰিক্সাই মহতিয়াই নিলে শিশুটিক। থিতাতে নিহত হৈছে শিশুটি। মৈৰাবাৰীত এই ঘটনা সংঘটিত হৈছে। মৈৰাবাৰী আৰক্ষীয়ে জব্দ কৰিছে নম্বৰবিহীন ই ৰিক্সাখন। ই ৰিক্সা চালক ঘটনা সংঘটিত কৰি পলায়ন কৰিছে। এই দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছোঁ। এটা অত্যন্ত শোকজনক ঘটনা। পবিত্ৰ ৰমজান মাহ চলি আছে আৰু সেই ৰমজান মাহতেই এটা ইছলাম ধৰ্মাৱলম্বী লোকৰ পৰিয়ালৰ লোক দুজন মছজিদলৈ গৈ আছিলে দান দিবৰ বাবে আৰু দুৰ্ঘটনাত পতিত হৈ যদি এটি 5 বছৰীয়া শিশুৰ মৃত্যু হৈছে। খবৰ পালোঁ আধা ঘণ্টামানৰ আগতে। মানে এটা সৰু ল'ৰা 5 বছৰীয়া, ল'ৰাটোৰ নাম হ'ল ৰাজীৱ আহমেদ, দেউতাকৰ নাম হ'ল ৰচিদুল হক। এই টমটম এখনে ৰাস্তাৰ কাষত ৰৈ থাকোঁতে ফোনা মাৰি দিলে যে ল'ৰাটো মৈৰাবাৰী হস্পিটেললৈ লৈ যোৱা হৈছিলে, কিন্তু এতিয়া আমি গম পালোঁ যে ল'ৰাটো ডেড হৈছে। খবৰ পালোঁ আধা ঘণ্টামানৰ আগতে। মানে এটা সৰু ল'ৰা 5 বছৰীয়া, ল'ৰাটোৰ নাম হ'ল ৰাজীৱ আহমেদ, দেউতাকৰ নাম হ'ল ৰচিদুল হক। এই টমটম এখনে ৰাস্তাৰ কাষত ৰৈ থাকোঁতে ফোনা মাৰি দিলে যে ল'ৰাটো মৈৰাবাৰী হস্পিটেললৈ লৈ যোৱা হৈছিলে, কিন্তু এতিয়া আমি গম পালোঁ যে ল'ৰাটো ডেড হৈছে। বাবা